জিপি হিসাবে কার্যভার গ্রহণ করলে জিপি সিংয়ে জিপি সিংয়ে কার্যভার গ্রহণ করার পিছতে আজি জিপি সিংর বিষয়ে জানিব বিচাৰিছে সমগ্র অসমবাকে আপুনিও জনাটো দরকার জিপি সিং প্রকৃততে কোন জিপি সিংর সম্পূর্ণ নামটো কি তেওঁৰ জন্ম কোড হৈছিল তেওঁৰ অসমৰ সম্পৰ্কত কি ধাৰণা বা অসমৰ লগত তেওঁৰ সম্পৰ্ক কি এই সমগ্র বিষয় সন্দৰ্ভত আমি এই বিশেষ প্রতিবেদন যুগুত কৰিছো চাওঁ আহক জিপি সিংৰ প্ৰকৃত নাম জ্ঞানেন্দ্ৰ প্ৰতাপ সিং তেওঁৰ জন্ম 1967 চনৰ 8 নৱেম্বৰত পিতৃ প্ৰয়াত কৃষ্ণ সিং মাতৃ এম পি সিং উত্তৰ প্ৰদেশৰ ৰাজধানী লক্ষ্ণৌত স্কুলীয়া শিক্ষা তেওঁ গ্ৰহণ কৰিছিল 1991 চনত ইউ পি এছ চিত উত্তীৰ্ণ হৈ তেওঁ হৈ পৰিছিল আই পি এছ বিষয়া তেওঁ 1991 চনত ইউ পি এছ চিত উত্তীৰ্ণ হৈছিল আৰু তাৰপিছতে হায়দৰাবাদৰ নেশ্যনেল পুলিচ একাডেমিত প্ৰশিক্ষণ গ্ৰহণ কৰে জিপি সিঙে 1992 চনত আনুষ্ঠানিকভাৱে চাকৰিত যোগদান কৰিছিল জিপি সিঙৰ সম্পূৰ্ণ নাম হৈছে জ্ঞানেন্দ্ৰ প্ৰতাপ সিং শোণিতপুৰ জিলাৰ এ এছ পি হিচাপে কৰ্মজীৱনৰ পাতনি মেলে জ্ঞানেন্দ্ৰ প্ৰতাপ সিং ওৰফে জিপি সিঙে পৰৱৰ্তী সময়ত ৰঙিয়াৰ এছ ডি পি অ' হিচাপে কৰ্ম সম্পাদন কৰে জিপি সিঙে নলবাৰীত এ এছ পি হিচাপেও আছিল জিপি সিং পুনৰ কৈছোঁ নলবাৰীত এ এছ পি হিচাপেও আছিল জিপি সিং যোৰহাটৰ এছ পি হিচাপে কৰ্তব্যৰত আছিল জি পি সিং নলবাৰীৰ পিছত তেওঁ যোৰহাটৰ এছ পি হিচাপেও কৰ্তব্য কৰিছিল তাৰপিছত গুৱাহাটী বৰপেটাৰ এছ পি হিচাপেও আছিল জি পি সিং জি পি সিঙৰ নামটো পুনৰ কৈছোঁ জ্ঞানেন্দ্ৰ প্ৰতাপ সিং ইয়াৰ পাছত প্ৰশিক্ষণৰ বাবে তেওঁ ইউ কে লৈ গুচি যায় 2002 চনত এছ পি জিত নিয়োগ হৈ ভি ভি আই পিৰ নিৰাপত্তাৰ দায়িত্ব লাভ কৰে প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ নিৰাপত্তাৰ দায়িত্বটো আছিল জি পি সিং প্ৰয়াত প্ৰধানমন্ত্ৰী ভাৰতৰত্ন অটল বিহাৰী বাজপেয়ীৰ নিৰাপত্তাৰ দায়িত্বত আছিল এটা সময়ত জি পি সিং ইয়াৰ পাছত ডি আই জিলৈ পদোন্নতি হয় জি পি সিঙৰ আই জি পি হিচাপে পদোন্নতি হয় ইয়াৰ পিছতে জি পি সিঙৰ জ্ঞানেন্দ্ৰ প্ৰতাপ সিঙৰ বিষয়ে আমি আপোনালোকক জনাই আছোঁ উগ্ৰপন্থীৰ কাৰ্যকলাপ কঠোৰ হাতেৰে দমন কৰিছিল আৰক্ষী বিষয়া জি পি সিঙে আৰু সেইবাবে অসমৰ প্ৰতিগৰাকী মানুহৰ চিনাকি নাম জি পি সিং 2010 চনত অসমৰ আই জি পি হিচাপে দায়িত্ব গ্ৰহণ কৰিছিল জি পি সিঙে 2011 চনত গুৱাহাটী আৰু 2012 চনত বি টি এ ডিৰ আই জি পিৰ দায়িত্বত আছিল জি পি সিং 2013ৰ পৰা 2019লৈ নিয়াত কৰ্তব্য সম্পাদন কৰে জি পি সিঙে এন আই এত কৰ্তব্য সম্পাদন কৰিছিল তেওঁ 2019ৰ ডিচেম্বৰত কা আন্দোলনৰ সময়ত অসমলৈ প্ৰত্যাৰ্পণ কৰে জি পি সিঙে 2020ৰ পৰা 2023লৈ এছ ডি জি পি হিচাপে থাকে জি পি সিং 1 ফেব্ৰুৱাৰী 2023ত ডি জি পিৰ দায়িত্ব গ্ৰহণ কৰিছে জি পি সিঙে আমি আপোনালোকক জি পি সিঙৰ বিষয়ে সবিশেষ জনাই আছোঁ আপুনি জনাটো দৰকাৰ আজিৰ দিনটোত অধিকাংশ লোকে ইণ্টাৰনেটত চাৰ্চ কৰিছে অসমৰ জনতাই জানিব বিচাৰিছে জি পি সিঙৰ বিষয়ে উত্তৰ প্ৰদেশৰ ৰাজধানী লক্ষ্ণৌত স্কুলীয়া শিক্ষা তেওঁ গ্ৰহণ কৰিছিল আৰু তাৰপিছতে 1991 চনত ইউ পি এছ চিত উত্তীৰ্ণ হৈ আই পি এছ বিষয়া হিচাপে তেওঁ চাকৰিত জইন কৰিছিল তেওঁৰ প্ৰয়াত তেওঁৰ পিতৃৰ নাম আছিল প্ৰয়াত কৃষ্ণ সিং উত্তৰ প্ৰদেশৰ ৰাজধানী লক্ষ্ণৌত তেওঁ স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল জি পি সিং আজি তেওঁ ডি জি পি হিচাপে নিজৰ দায়িত্ব গ্ৰহণ কৰিছে তেওঁ ডি জি পি হিচাপে নিজৰ দায়িত্ব গ্ৰহণ কৰাৰ পিছতে অসমৰ জনতাৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত তেওঁ গ্ৰহণ কৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত তেওঁ মাত মাতিছে তেওঁ দায়িত্বভাৰ গ্ৰহণ কৰি কৈছে যে আৰক্ষী আৰু জনতাৰ মাজত কোনো ধৰণৰ বিভাজন থাকিব নালাগে আৰক্ষী আৰু জনতাৰ মাজত এখন হাকো থাকিব লাগে এটা বিশেষ প্লেটফৰ্ম তেওঁ গঠন কৰাৰ কথা উল্লেখ কৰিছে লগতে যিসকল আৰক্ষীয়ে জনতাক দুৰ্ব্যৱহাৰ কৰে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিব বুলি কৈছে জি পি সিং গতিকে আমি আপোনালোকক জি পি সিঙৰ সবিশেষ জনাই আছোঁ জি পি সিঙৰ প্ৰকৃত নামনো কি জি পি সিঙৰ প্ৰকৃত নাম হৈছে জ্ঞানেন্দ্ৰ প্ৰতাপ সিং আৰু তেওঁ 8 নৱেম্বৰত জন্ম হৈছিল গুৱাহাটী বৰপেটা যোৰহাট শোণিতপুৰ নলবাৰী আদিকে ধৰি অসমৰ বহুকেইখন জিলাত তেওঁ কাম কৰিছে বি টি এ ডিত তেওঁ কাম কৰিছে গতিকে অসমৰ সবিশেষ জনাত তেওঁৰ কোনো ধৰণৰ এতিয়া হয়তো পিছ হুইকি থাকিবলগীয়া হোৱা নাই তেওঁ অসমৰ সবিশেষ জানে অসম সন্দৰ্ভত তেওঁৰ জ্ঞান যথেষ্ট অসমৰ মানচিত্ৰ অসমৰ জনজীৱন তেওঁ খুব ভালদৰে জানে 1991 চনৰ পৰাই তেওঁ অসমৰ জনজীৱন দেখিছে অসমীয়া মানুহক দেখিছে অসমীয়া মানুহৰ সৈতে তেওঁৰ ওতঃপ্ৰোত এক সম্পৰ্ক গঢ়ি উঠিছে